এটা প্ৰমোদ বড়োৰ কি কি উন্নয়ন কৰিছে? প্ৰথম কথা, প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি ইয়াত বহুত দিছিল, কিন্তু আমিতো উন্নয়নটো সেইধৰণে দেখা নাই। আজি বি টি আৰত তেওঁলোকে যিধৰণৰ নিৰ্বাচন প্ৰতিশ্ৰুতি দি যিধৰণে সোণৰ বি টি চি গঢ়াৰ তেওঁলোকে সপোন ৰচিছিল, ইয়াত আজি ইয়াত বিভিন্ন ধৰণৰ হস্পিটেলবোৰ নিৰ্মাণ কৰিম বুলি কৈছিল, ইয়াত জিলাই জিলাই হস্পিটেল তেওঁলোকে নিৰ্মাণ কৰাৰ কথা, সেইবোৰ তেওঁলোকে কৰিব পাৰিছে নেকি? অকল সেয়াই নহয়, ইয়াত ষ্টেডিয়াম বনোৱাৰ কথা আছিল, ষ্টেডিয়ামৰ কিবা কাম আগবাঢ়িছে নেকি? এইটো আপোনালোকে বেছি ভালকৈ জানিব মোতকৈ। ইয়াতো একো আগবঢ়া নাই, আমি তো একো দেখা নাই। আজি আঢ়ৈ বছৰটো বি টি চি শাসন হৈ গুচি গ'ল, আৰু আঢ়ৈ এটা বছৰ আছে, গতিকে আৰু এক বছৰ বা ডেৰ বছৰ যোৱাৰ পিছত বি টি চি নিৰ্বাচনী ৰণসিংহা বজাবলৈ হৈ যাব, তেতিয়া উন্নয়ন সম্পূৰ্ণ বন্ধ হৈ যাব। গতিকে প্ৰমোদ বড়ো যিখিনি কথা কৈছিল, তেওঁ সেয়া কাগজৰ বাঘ। প্ৰমোদ বড়ো হৈছে কাগজৰ বাঘ, তেওঁ কথা কোৱা মানুহ, তেওঁ মিডিয়াত কথা কোৱা মানুহ, তেওঁ ইয়াৰ উন্নয়ন ত্বৰান্বিত কৰিবৰ কাৰণে যিখিনি কৰিব লাগিছিল তেওঁ চূড়ান্তভাৱে ব্যৰ্থ, আৰু সেই উন্নয়ন তেওঁ আগবঢ়াব পৰা নাই ইয়াত। সেই প্ৰমোদ বড়ো একেটা কাম কৰিলে আজি এবছৰ পূৰ্বে, ইয়াত আটাইবোৰ ভি চি ডি চি তেওঁৰ নিজৰ দলৰ মানুহেৰে তেওঁ কমিটিবোৰ গঠন কৰিলে, আৰু সেইটোৰ জৰিয়তে তেওঁ পইচা তাত দি উন্নয়নৰ নামত তেওঁলোকে একে কমিশন ড্ৰাফ চলাই আছে। গতিকে মই আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ, প্ৰমোদ বড়ো কোনো ক্লিন ইমেজৰ মানুহ নহয়। তেওঁ সেই একে হাগ্ৰামা মহিলাৰীৰ দৰে তেওঁ একে দুৰ্নীতিৰ আশ্ৰয় গ্ৰহণ কৰিছে। তেওঁ দুৰ্নীতিৰ আশ্ৰয় গ্ৰহণ কৰাৰ যুক্তি এইটোৱেই আমাৰ যে ভি চি ডি চি তেওঁ নিৰ্বাচন অনুষ্ঠিত কৰাত তেওঁ গুৰুত্ব নিদিলে। তোমালোকে হাগ্ৰামা মহিলাৰী দুৰ্নীতি তদন্ত কিয় নকৰিলা? হাগ্ৰামা মহিলাৰীক তোমালোকে জেললৈকে কিয় নিনিলা? তেতিয়া তোমালোকৰ এই দুৰ্নীতিৰ অংশীদাৰ তোমালোকো। আজি প্ৰমোদ বড়ো একেটা পথত ভৰি দিছে, কাৰণ ভি চি ডি চিৰ নিৰ্বাচন পাতিলে তাত নিৰ্বাচিত প্ৰতিনিধিৰ হাতত শাসন যাব, তেওঁলোকৰ কমিশনৰ অংক বন্ধ হৈ যাব। কমিশনৰ অংক যাতে বন্ধ নহয়, এই শিৰতী গায়কৰ্তৃক ভি চি ডি চিখিনি তেওঁলোকৰ নিজৰ দলৰ মানুহৰ কব্জাত ৰাখি সেই পইচাটো তেওঁলোকে মধ্যভোগীৰ জৰিয়তে তেওঁলোকে সেই কমিশনটো আদায় কৰিবৰ কাৰণে আজি ভি চি ডি চি নিৰ্বাচন অনুষ্ঠিত কৰা নাই।